ঈশ্বৰ প্ৰভু মই কতে মৰো বৰ ধুনীয়া কৰিছা কিন্তু গাড়ীখন তুমি দেহা অ' দেহা মোৰ জান কাঠ টুকুৰা আজি গাড়ী ধুই লৈছে নিজৰ হয়তো আকৌ নিজকো চাফা কৰিছে গাড়ীখনো চাফা কৰি দিছে কিন্তু এটাই বেয়া হৈছে ঘৰ ভিতৰত ধুইছা যে হা কি এনেই ৰুমটো মুচি দিছে ভালে হৈছে আৰু আমাৰ কলেজীয়াই নিজৰ কাপোৰ নিজে ধুব পৰা হৈ গ'ল হয়নে শুন হা আজি নিজৰ কাপোৰ নিজে ধুইছে আৰু নিজৰ গাড়ীও নিজে ধুইছে আমাৰ কাৰোৰ সময় নাই ঘৰত আমাৰ ঘৰত কাৰো সময় নাই দেউতাক পাৰফিউম দি দিওঁ গা পা ধুৱাই মেলি পূৰা একদম চাফ চিকুণ কৰি দিলোঁ দেউতাক পাৰফিউম দি দিম পাৰফিউম ই আমাৰ পিতাই